চাওক নাই ইমান ধুনীয়া দৃশ্য। এই আমি আহি অকণমান ৰৈ গ'লোঁ, আৰু বহুতখিনি দূৰ যাবলগীয়া আছে। মোৰ লগত আছে মৃণাল। হাই দিয়া। হাই হাই, ধুনীয়া চৰাই চিৰিকটি, চৰাই চিৰিকটি খুবেই ধুনীয়া, খুবেই ধুনীয়া লাগিছে। এই চাওক না ইমান ধুনীয়া সৌন্দৰ্য, আপোনালোকে আহিব পাৰে, এবাৰ আহক ফুৰিবলৈ। মই আপোনালোক গোটেইখিনি দেখুৱাই আছোঁ, ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে আপোনালোকে চাই থাকক। আমি লাহে লাহে আগবাঢ়ি গৈ আছোঁ, অকণমান গাড়ীখন হিট হ'ল মানে ইয়াত ধৰি দিছোঁ, আৰু আমি বহুতখিনি ওপৰত আহিছোঁ এতিয়া। চাওক আপোনালোকে আহিব পাৰে, খুব ধুনীয়া জেগা, আমাৰ নিচেই ওচৰত, আমাৰ নিচেই ওচৰত। মই লাষ্ট টাইমত কৈ আছোঁ কোন জেগা হয়, ক'ত হয়, কেনেকৈ আহিবলৈ গোটেইখিনি আপোনালোকক জনাই আছোঁ। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব। কিন্তু ইমান ধুনীয়া দৃশ্য, হাই হাই হাই, চাওক না। অকণমান ধৰি দিবা, দেখুৱাই দিছোঁ বাৰু আমাৰ ভাই ভনী দাদা বৌ সকলোকে, খুৰা খুৰী পেহা পেহী মামা মামী আতা আবু নানা নানী সকলোৱে চাওক। ধুনীয়া দৃশ্য, খুবেই ধুনীয়া, খুবেই ধুনীয়া, মানে ভাষা নাই আপোনালোক কি বুলি বুজাম, কি বুলি ক'ম। ও কি মনোমোহা দৃশ্য, আহক এবাৰ আহি অন্তত নিজকে জিৰণি লওক, এবাৰ চাওক ইমান ধুনীয়া দৃশ্য। চাওক না ভাই, ড্ৰোন হ'লেতো আৰু মজা হ'লে, কিন্তু নাই ড্ৰোন আনিব নোৱাৰিলোঁ বাৰু। এই ভাঙা চিঙা মোবাইলটোতে কৰিছোঁ, আপোনালোকে বেয়া চেয়া নাপাব আৰু। ভাঙা চিঙা মোবাইল হয়, দুখীয়া মানুহ কিবাকে কৰি আছোঁ, এইবিলাককে আপোনালোকে চাব পাৰে। ভাল ভাল কেমেৰা আনিব, ভাল ভাল শ্বট ল'ব পাৰিব। আৰু সেয়া চাওকচোন ইমান ধুনীয়া, মই জুম কৰি দিছোঁ বাৰু, ইমান ধুনীয়া জেগা, আৰু সেইখন পাহাৰ, আৰু কি ক'ম, আপোনালোকে নিজে নিজে বুজি পাইছে কেনেকুৱা লাগিছে, কেনেকুৱা হ'ব মনৰ ভাৱ কেনেকুৱা হ'ব আপোনালোকে নিজে নিজে বুজি পাইছে। সঁচাকৈ খুব ধুনীয়া, খুব ধুনীয়া। আৰু আপোনালোকে চাওক ধুনীয়া পৰিৱেশ, কি মজা, কি মজা, কি মজা। এইফালে সৌখন ব্ৰহ্মপুত্ৰ, মোৰ মোবাইলত ধৰি নাহিব পাৰে, ব্ৰহ্মপুত্ৰ বৈ গৈছে নিচেই ওচৰৰে। কি প্ৰাকৃতিক সৌন্দৰ্য, আৰু দেখুৱাম, আৰু দেখুৱাম, আমি আগবাঢ়ো বাৰু অকণমান, বলক অলপমান আগফালে আগবাঢ়ি যাওঁ নেকি। চাওক না ভাই, কি দৃশ্য, কি দৃশ্য, কি দৃশ্য, কি দৃশ্য, ৱাও। আপোনালোকে আহক নিচেই ওচৰত, মই জনাই আছোঁ ভিডিঅ'টো আপোনালোকে লাষ্ট টাইমলৈকে চাব, গম পাই যাব মই ক'ত আহি আছোঁ। আমাৰ নিচেই ওচৰত, নিচেই ওচৰত আমাৰ অসমৰে ঠাই হয়। চাওক কি ধুনীয়া প্লেচ, এইবিলাক ডাঙৰ ডাঙৰ শিল বহিব পাৰে, আপোনালোকে অকণমান মনৰ কথা পাতিব পাৰে। সকলোৱে আহক, চাওক নাই ইমান ধুনীয়া জেগা, ধুনীয়া ধুনীয়া, সেইবিলাক সৰু সৰু ঘৰ, ভাল লাগিছে সঁচাকৈ, বহুত ধুনীয়া। আপোনালোকে আহক, চাওক না বাৰু কি ক'ম আৰু, আপোনালোকক অকল দেখুৱাই থাকিম, ক'বলৈ আৰু ভাষা নাই। এয়া মোৰ বন্ধু মৃণাল, ৰৈ চাই আছে, চাই আছে বাৰু। অকণমান এই বিষয়ে তুমি কি ক'বা, কোৱাচোন বাৰু। প্ৰফুল্ল প্ৰফুল্ল লাগি যায় মানে, মানে কি ক'ম, হোৱা সেইখন পাহাৰ কি ক'ম, মানে আপোনালোকে নিজে নিজে আহক, নিজে নিজে বুজি পাব, কাৰণ বুজাবলৈ ভাষা নাই, ক'বলৈ ভাষা নাই, কি ক'ম, খুবেই ধুনীয়া। আৰু আগৰ ফালে আগবাঢ়ি যাওঁ অকণমান, আৰু দেখুৱাওঁ আপোনালোকক বাৰু, কি কি দেখুৱাওঁ বাৰু। আমি বহুত ওপৰত আছোঁ, বহুত ওপৰত, মানে কি দেখুৱাব পাৰোঁ কি নোৱাৰোঁ সেইটো হয়তো নাজানিম, কিন্তু তথাপিতো যিখিনি পাৰোঁ সেইখিনি মই দেখুৱাইছোঁ বাৰু, আপোনালোকক দেখুৱাই আছোঁ, মানে ভাষা নাই, খুবেই ধুনীয়া, খুবেই ধুনীয়া, মানে আপোনালোকক, আপোনালোকে হয়তো ভিডিঅ'টো চাই উপলব্ধ কৰিব পাৰে নোৱাৰে নাজানো, কিন্তু খুবেই ধুনীয়া, কিন্তু হয়তো যিখিনি
দেখাবলৈকে কিন্তু কেমেৰা কোৱালিটি আমাৰ ইমান ধুনীয়া নহয় তথাপিতো বাৰু দেখুৱাইছোঁ আপোনালোকে হয়তো চাই গম পাইছে অলপ চলপ কেনেকুৱা ঠাই হ'ব পাৰে উফ আহক না ধুনীয়া বতাহ ধুনীয়া বতাহ ধুনীয়া ধুনীয়া সঁচাকৈ ধুনীয়া এইখনি আমাৰে গাঁও এইখনি আমাৰে গাঁও চাওক না ভাই কি ধুনীয়া মনোমোহা দৃশ্য দৃশ্য হাই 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 এনেকুৱা দৰে পৰিৱেশ আমাৰ ওচৰতে আছে মানুহে ইমান দূৰলৈকে ফুৰিব যাব কোনো দৰকাৰ নাই ধুনীয়া ধুনীয়া ঠাই আছে আমাৰ অসমত নিজৰ মাতৃভূমিত নিজৰ জননী আই জন্মভূমি তয় ইমান ধুনীয়া ধুনীয়া ঠাইৰে ভৰা ধুনীয়া ধুনীয়া সৌন্দৰ্যৰে ভৰা এই মোৰ জননী আই মোৰ অসমীয়াই ইয়াতে ইমান ধুনীয়া ধুনীয়া জেগা আছে মানে কি ক'ম আৰু হাই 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 চাওক না ভাই গৈ আছোঁ ওপৰলৈ গৈ আছোঁ মজা কিহেৰে বুজিম কিহেৰে বুজাম অসমীয়াই তোমাৰ তোমাৰ চৰণত আঁঠুলৈ বুজাব নোৱাৰোঁ মনোমোহা দৃশ্য প্ৰাকৃতিক ইমান ধুনীয়া ধুনীয়া সৌন্দৰ্য ইয়া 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 চাওক না ভাই বৰফ পৰি থকা যেন লাগে বৰফহে যেন পৰি আছে ইমান ধুনীয়া গৈ আছোঁ ধুনীয়া ধুনীয়া জগা মিনাল কেনেকুৱা লাগিছে বাৰু এ মজা মজা খুব সুন্দৰ আজি মানে কি ক'ম আৰু ৰাতিপুৱা মানে বুজাবলৈ ভাষা নাই।